Hi, hello friends. Eto video nobomi dina honore hoy. Video to dia editing korar ojuhate mane video to video bor mote neke roi ase dibo porana dokhomir video already kori thua ase kintu editing korar ojuhate mane nobomir video to dia na tar bisoy dokhomir video to dim aro e ami ahisu nobomi puja sabole osor amar okoman 5 minute man mane durottor osorote হৈছিল এখন পূজা আৰু ইমান ধুনিয়া হৰকে পাতিছে যে ডেকোৰেচনটো বহুত ধুনিয়া আছিলে হে হে অকমান ভিডিও কৰি দিলো আৰু এয়া এপিনে দেখিছে ডেকোৰেচন আৰু আমি তাৰ পিছত ৰিক্সাত উঠি তাৰ পৰা ভিআইপি টো ধুনিয়া মানে প্ৰতিবছৰে ধুনিয়া পূজা হয় আৰু এয়া দেখিছে পুৰা বৰখন মানে আই থাকোতে বৰখনে ধৰিলে কিন্তু বৰখন হলেও পূজা সাবলৈ এৰা নাই আৰু মানুহ দেখিছে ইমান মানুহৰ ভিৰ আৰু Yeah, Kani Kapoor bo command titiye golu. Baki ekona hai. Bosor puja kon ahe he mane eribo noaro aro puja. Hami ite goyesu aro command motor tu jitiya mane borokun tu komile jitiya ami mane dukanot humai silu borokun hini ahote. Tarpisot ami dukanot braula he akho puja loi golu. Aro ya puja decoration main mandap main mane gateway ya. আৰু এয়া আমি গলো ভিতৰত হুৰংগলৈ হুমা আৰু ইয়াৰ ভিতৰতে আছে মা দুৰ্গা দেৱীৰ প্ৰতিমা হল আৰু ইমান ধুনিয়া হৈছে আসলে প্ৰতি বছৰে বহুত ধুনিয়াই হয় ইয়াৰ পূজা আৰু ইয়া দেখিছে বৰ্তৰ বেয়া হ'ব পাৰে কিন্তু পূজা সাবলৈ কোনেও এৰা নাই আৰু মানে আগদিনাখন ইয়াতে মানে পূজা মানে ঠাইবোৰ বোলে বহুত লেতেৰা আছিল আমি অহা নাছিলোঁ বাৰু কিন্তু আনৰ মুখৰ পৰা শুনিছোঁ ইয়াত মানে পুৰা মানে পুত হৈ গৈছিল যাৰ কাৰণে কানি কাপোৰ বহুত লেতেৰা হৈছে পিছদিনাখন আমি সেয়ে অকণমান মানে কম চিম্পল ধৰণৰ কাপোৰে পিন্ধি আহিলোঁ আৰু তাৰপিছত মা দুৰ্গা দেৱী দৰ্শন কৰি এতিয়া আমি অকণমান মেলালৈ ওলাই আহিছোঁ আৰু মেলাৰ এইপিনে দেখিছে পুৰা মানুহ আৰু এইপিনে এজন মানুহ পুৰিয়ে গ'ল দেখিছেনে কিজানি পুত আছিল তলপিনে আৰু ড্ৰিংক কৰি আছিলে সেই মানুহজন বাকৰি পৰিল বাকী যিয়ে নহওক মানুহৰ ভৰি শ্লিপ খাই পৰি যাব পাৰে সেইটো ডাঙৰ কথা নহয় আৰু এয়া দেখিছে তলবোৰ একদম পুত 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 আৰু তথাপি কিন্তু মানুহ মানে কমা নাই আৰু পুৰা মানুহ যিমানে ৰাতি হৈছে সিমানে মানুহৰ তাৰমানে উৎপাতটো বেছি হৈ গৈছে আৰু এইপিনে এয়া আৰু অকণ অকণ চাই মেলি প্ৰথমতে আমি ফুচকাই খাই ল'লোঁ এইবোৰ ভিডিঅ' কৰা নহ'ল আচলতে কেনেকুৱা হয় মোৰ মানে ভিডিঅ' কৰা মানুহৰ প্ৰব্লেমৰ কাৰণে কেতিয়াবা কিছুমান ভিডিঅ' ৰৈ যায় বাকী যি নহওক আমি প্ৰথমতে ফুচকা খাই ল'লোঁ তাৰপিছত চানা খালোঁ সেইবোৰ ভিডিঅ' নাই কৰা তাৰপিছত আইচক্ৰীম খালোঁ তেনেকৈ কিবাকিবি খাই ল'লোঁ আৰু বৰ বেছি হেভি বস্তু নাই খোৱা যিহেতুকে ঘৰত আহি ভাত খাবই লাগিব সেয়েহে ইয়াতে সৰু সুৰা কিবাকিবি খাই ল'লোঁ আৰু এয়া এখন মেলাখনত অকণ অকণ ভিডিঅ'বোৰ কৰি থৈছোঁ আপোনালোকৰ কাৰণে আৰু এইপিনে বাইদেউৰ লগত গৈছিলোঁ বাইদেউ আৰু বাইদেউ ল'ৰাৰ মানে ভতিজা ল'ৰাটো আৰু এই তলত মানে পুত গোটেই মানে আমি আৰু আমাৰ ভাষাতে কৈছোঁ মই বকা বুলি নাই কোৱা পুত বুলিয়েই কৈছোঁ পুত বুলিয়েই কওঁ যিহেতুকে আৰু কিনো বকা বুলি কৈ থাকিম ন সেইকাৰণে মই পুত বুলিয়েই কৈছোঁ বাকী আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু এইপিনে বাইদেউৱে পাবৰ কাৰণে কিবা চশমা আৰু মানিবেগ পাৰ্চ মানে লৈ আছিলে তাৰপিছত আমাৰ ছোৱালীজনীয়েও তাই কিবাকিবি কিনিলে আৰু মই কিছুমান মেকআপৰ মানে কাজল কিয়া আৰু কিবাকিবি এনেকৈ দুইবিধ বস্তু ল'লোঁ ময়ো আৰু এইখন দেখিছে এইখন মানে চাব খুব ভাল লাগে কিন্তু এইখন উঠিব মই বহুত বেছি ভয় লাগে আৰু সৰুৰ পৰা ডাঙৰ হ'লেও ইমানখিনি আজিলৈকে এইখন উঠি নাই পোৱা মানে ভয় লাগে কাৰণেই নুঠোঁ আৰু এতিয়া মানে ইচ্ছা কৰি আছিলে যে ক'ৰবাত উঠিব কিন্তু আমি নুঠিলোঁ যেতিয়া তাইকো উঠিব নিদিলোঁ ভয় লাগে পৰি যাব কাৰণে আৰু আগতে মানে 50 টকাতে উঠিব পাৰিছিলোঁ আজিকালি চবতে মানে 180 এনেকুৱা ধৰণৰ হৈ গৈছে দামবোৰ মানে চবৰে বাঢ়ি গৈছে সেয়েহে পইচাৰ কথাও চিন্তা কৰোঁ কেতিয়াবা সেয়েহে উঠা নাই বাৰু নুঠিলোঁ আৰু এইপিনে দেখিছে কাপ প্লেটবোৰ ইমান ধুনীয়া ধুনীয়া মানে কাপ প্লেট আৰু আমাৰ এইজনী
50 rupees আৰু কিবা কিবি তো পাঠ ললো আৰু আৰু এপিনে এটো ইমান ডাঙৰ গণেশ বাবা আৰু পিছপিনে হেয়া মানুহৰ মানে হেৰি আৰু ভিৰ আৰু এপিনে এইবোৰ আছে কাঠৰ আৰু বাহৰ বস্তু মোৰ মানে ভতিজা ছোৱালীজনী বাৰ্থডে আছিল সেইদিনাখন দিনত যোৱা নহ'ল মই ভাবিলোঁ যাওঁ নাযাওঁ কিবা এটা গিফ্ট দিলে ভাল পাব তাই সেয়েহে মই ইয়াৰ পৰা এটা গিফ্ট লৈ ল'লোঁ এয়া ওপৰত যে ওলোমাই থৈছে এয়া ফুলদানি থোৱা সেয়েহে এটা ল'লোঁ এনেকুৱা ধৰণৰ এটা ললোঁ সেইটো আৰু দেখুৱা নহ'ল আৰু এইপিনে দেখিছে কিমান ধুনীয়া বস্তুবোৰ আৰু এইপিনে অকণমান ভিডিঅ'টো আমাৰ ধুনীয়া কৰি দিলে এনেকৈ ভিডিঅ' কৰা মানুহ থাকিলে ভাল মোৰ আৰু ভিডিঅ' কৰা মানুহৰ প্ৰব্লেমৰ কাৰণে মোৰ ভিডিঅ'বোৰ কৰা নহয় আৰু নিজে নিজে ভিডিঅ' কৰিলে কিছুমান বস্তু দেখাব ৰৈ থাকে সেয়েহে ভিডিঅ'বোৰ কৰা নহয় আৰু মই তাইক কৈ আছিলোঁ মোক উঠাই জানে মই তাইক সুধি আছিলোঁ আৰু বৰষুণ পৰাৰ কাৰণে বস্তুবোৰত পানী পৰিছে অলপ অলপ আৰু ভিডিঅ'টো ইমানখিনিয়ে আছিলে আজিলৈ বাই।